কাজিৰঙাৰ প্ৰভাতী কিৰণে পোহৰালে প্ৰধানমন্ত্ৰী মোদীৰ মুখ। প্ৰদ্যুম্নৰ পিঠিত উঠি কাজিৰঙাৰ ফাগুনী বতাহৰ সেমেকা স্পৰ্শ অনুভৱ কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে। বতৰ ফৰকাল আছিল। প্ৰধানমন্ত্ৰী মোদীয়ে পুৱাৰ কাজিৰঙাৰ নৈসৰ্গিক শোভা উপভোগ কৰি দৃষ্টি ফুৰালে চৌপাশে। চালে পুৱাই খাদ্য বিচাৰি ওলাই অহা বিভিন্ন বন্যকুলৰ বিচৰণ, শুনিলে পক্ষীকুলৰ কিচিৰ মিচিৰ কলকাকলি। এয়াই কাজিৰঙা। যাৰ মুখত বাৰে বাৰে আবিষ্ট হয় দেশ বিদেশৰ অৰণ্যপ্ৰিয় হাজাৰ হাজাৰ লোক, যাৰ প্ৰেমত তাহানিৰ মেৰিকাৰ্জনৰ পৰা বলিউড অভিনেতা কিংবদন্তী খেলুৱৈলৈকে অনেকে লিখি গৈছে অনেক ইতিহাস। প্ৰধানমন্ত্ৰী নেহৰুৰ পিছত অৰ্ধ শতিকাৰ বিৰতিত দ্বিতীয়গৰাকী প্ৰধানমন্ত্ৰীয়ে দৰ্শন কৰিলে কাজিৰঙা। এই দৰ্শন সাধাৰণ নাছিল, কাৰণ মোদীৰ এই ভ্ৰমণৰ ওপৰত নিবদ্ধ হৈ আছে সমগ্ৰ বিশ্বৰ দৃষ্টি। অসমৰ অৰ্থনীতি আৰু পৰ্যটনলৈ নতুন দিগন্ত বিয়পোৱাৰ সম্ভাৱনাৰে পুৱাই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে ভ্ৰমণ কৰিলে বিশ্ব ঐতিহ্য ক্ষেত্ৰ কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। শুকুৰবাৰে সন্ধিয়া কাজিৰঙাত উপস্থিত হৈছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী। নিশাটো কাজিৰঙাৰ আৰক্ষী অতিথিশালাক কটোৱাৰ পিছত হাতী চাফাৰী আৰু জীপ চাফাৰীৰে মুঠ দুঘণ্টা ৩৫ মিনিট সময় প্ৰধানমন্ত্ৰীয়ে কৰিলে কাজিৰঙা সফৰ। পুৱা ৫:৪৫ বজাত প্ৰৱেশ কৰি ৮:২০ মিনিটত কাজিৰঙাৰ পৰা ওলাল মোদী। কটকটীয়া নিৰাপত্তাৰ মাজেদি পুৱাই আৰক্ষী অতিথিশালাৰ পৰা কাজিৰঙাৰ মিহিমুখত প্ৰথমে হাতী চাফাৰী কৰিলে প্ৰধানমন্ত্ৰী মোদীয়ে। আগৰে পৰা সাজু হৈ আছিল প্ৰদ্যুম্ন। কাজিৰঙাৰ সবাতোকৈ সবল হাতীটো হৈছে প্ৰদ্যুম্ন। প্ৰদ্যুম্নৰ পিঠিত শুকুলা খুলুকাত উঠি কাজিৰঙাৰ গভীৰত সোমাল প্ৰধানমন্ত্ৰী মোদী। প্ৰদ্যুম্নক সংগ দিলে আন তিনিটা সুঠাম হাতী, পৱন, লক্ষীমাই আৰু ফুলমায়ে। প্ৰধানমন্ত্ৰীগৰাকীয়ে কাজিৰঙাৰ বিগ ৫ৰ ৪টা জন্তু প্ৰত্যক্ষ কৰে। হাতী, গঁড়, দল হৰিণ আৰু বনৰীয়া মহ কাষৰ পৰা দেখিলে প্ৰধানমন্ত্ৰীগৰাকীয়ে। ঢেকীয়াপতীয়া দেখাৰ পৰা বঞ্চিত হল মোদী। তেখেতে গঁড় দেখিলে, হৰিণা দেখিলে, হক দিয়াৰ চন দিয়াৰ দেখিলে, তাৰপিছত আৰু ঘূৰিলে, তাৰপিছত ফটো চটো মাৰিছে আহিছে। তেখেতৰ বিগ ফাইভত আমাৰ মেইনলি ৰাইনো দেখা পাইছে, বাঘটো দেখা পোৱা নাই, কিন্তু বাঘৰ খোজ বিৰাট পাইছে তাত আমাৰ ৰাস্তাতে। তেখেত আমাৰ দাফলাং টাৱাৰলৈকে গৈ আছিল। মোদীয়ে কাজিৰঙা পৰিদৰ্শন কৰোঁতে পিঠিত উঠা প্ৰদ্যুম্ন নামৰ হাতীটোক পৰিচালনা কৰিছিল মাউত ৰাজু গোৱালাই। প্ৰদ্যুম্নৰ পিঠিত উঠি প্ৰায় ২০ মিনিট সময় চাফাৰী কৰে মোদীয়ে। চাফাৰীৰ সময়ত প্ৰধানমন্ত্ৰীয়ে মাউতৰ পৰা জানিব বিচাৰে বন্যজন্তুৰ বিষয়ে। মাউত ৰাজু গোৱালৰ সৈতে বহু কথা পাতিলে মোদীয়ে। মোদীয়ে সুধিলে হৰিণাৰ নাম, দেখা গড় মতানে মাইকী সুধিলে ৰাজু গোৱালাক। প্ৰধানমন্ত্ৰীক হাতীত উঠাই মন ভৰি গ'ল ৰাজু গোৱালাৰ। হৰিণাকেইটাৰ নাম সুধিছে, কৈছোঁ, তাৰপিছত চমদিয়াৰ, হকদিয়াৰ এইবোৰ সুধিছে, তাৰপিছত গঁড়টো সুধিছে মেল নে ফিমেল, মই কৈছোঁ মেল, নামটো সুধিছে, চাকৰি টাকৰি সোধা নাই, নামটো সুধিছে। ইয়াৰ পিছতে কহৰা বনাঞ্চলত জীপ চাফাৰী কৰিলে মোদীয়ে। প্ৰধানমন্ত্ৰীৰ সৈতে ৭খন জিপচি একেলগে কৰিছিল কাজিৰঙা চাফাৰী। টুৰিষ্ট গাইড ইবছা সিঙৰ সৈতে জিপচিত উঠি কাজিৰঙা সফৰ কৰিছিল মোদীয়ে। অৱসৰ ল'বলৈ আৰু ১.৫ বছৰ আছে ইবছা সিঙৰ। অৱসৰৰ পূৰ্বে প্ৰধানমন্ত্ৰীৰ গাইড হৈ আপ্লুত হৈ পৰে ইবছা সিং।
প্রধানমন্ত্রীর সান্নিধ্য লাভ করে নিজকে সৌভাগ্যবান বলে কৈছে ইবসা সিংহে। সৌভাগ্যবান মানে ইমান দিনে আমি টিভিয়ে চিভিয়ে নিউজত আমি দেখি আছিলোঁ, আজিতো কাষতে পাই কিবা মোৰ মানে ভাষা নাই মানে ক'বলৈ, যে ইমানে ফূৰ্তিও লাগিছে ভয়ো লাগিছে মানে, কিন্তু সেই আৰু ভাগ্য আছিলে পালে লগত ঘূৰালোঁ তেখেতক, ভাল লাগিলে মনটো, যাতে একো এটা অসুবিধা নোহোৱাকৈ মেমে তেওঁক বুজাই গৈ আছে, তেখেতেও ভাল মানে মানে ভাল ক'ব লাগিব আৰু মানে মেমে যিটো অলপ ক'লে তেওঁ মানে বুজি পাই যায়। প্রধানমন্ত্রী জীপ সাফারি করে মিহিমুখর ডাফলাং টাওয়ারলৈকে। প্রধানমন্ত্রীর জীপ সাফারিত সঙ্গ দিয়ে কাজিরঙা রাষ্ট্রীয় উদ্যান আর বৃক্ষ সংরক্ষিত বনাঞ্চলের ক্ষেত্র সঞ্চালক সোণালী ঘোষে। হাতি আর জীপ সাফারি করে মিহিমুখত পোহনীয়া হাতির গা ধোয়া স্থানও পরিদর্শন করে প্রধানমন্ত্রীগুলো। কাজিরঙাক সেবা আগবাই অহা লক্ষ্মীমায় ফুলমায় প্রদ্যুম্ন পবন নামৰ হাতীকেইটাক প্রধানমন্ত্রী খুয়ালে কুহিমার। দুঘণ্টা ৩৫ মিনিট কাজিরঙাত কটাই প্রধানমন্ত্রী মোদী উড়া মারিলে অরুণাচল। কাজিরঙার নীলোৎপল বরা আর বিতুপন বরা, নিউজ ১৮ অসম নর্থ ইস্ট।